এতিয়া আমি আলোচনা কৰিম ইনাৰ লাইন ৰেগুলেশ্যন। এইটো ইনাৰ লাইন পাৰ্মিট ছিষ্টেম বৰ্তমান যেনেকুৱা নাগালেণ্ড বা অৰুণাচল প্ৰদেশ যাবলৈ হ'লে আমাৰ দৰকাৰ হয়। এই ইনাৰ লাইন ৰেগুলেশ্যন বা ইনাৰ লাইন ছিষ্টেমটো কেতিয়াৰ পৰা আৰম্ভ হ'ল বা কেনেকুৱা আৰম্ভ হ'ল তাৰ বিষয়ে আলোচনা কৰিম। দ্য আনৰেষ্ট্ৰিক্টেড intercourse which formerly existed between British subjects in Assam and the wild tribes living across the frontiers frequently led to quarrels and sometimes to serious disturbances. এইটো মানে বিভিন্ন আদান প্ৰদান বা লেনদেন যিবিলাক হৈ আছিলে এই সাধাৰণ যিবিলাক জনতা মানে ব্ৰিটিছৰ আণ্ডাৰত যিবিলাক অসমত আছিলে আৰু যিবিলাক মানে ট্ৰাইবেল জনজাতিৰ লগত আছিলে সেইবিলাকৰ ফলত কি হ'ল মানে দৈনন্দিন যিবিলাক আদান প্ৰদান বা লেনদেনৰ ফলত মানে প্ৰায় কি হৈছিলে মানে কাজিয়া বিবাদৰ সৃষ্টি হৈছিলে আৰু কেতিয়াবা কেতিয়াবা এইবিলাক কাজিয়া বিবাদ মানে ডাঙৰ পৰ্যায়লৈ চিৰিয়াছ পৰ্যায়লৈ গুচি গৈছিলে। This was specially the case in connection with the traffic in rubber brought down by the hillmen for which there was great competition. আৰু বিশেষ কৰি এই কাজিয়া পেচাল মানে কেতিয়া হৈছিলে যিটো ৰাবাৰৰ যিবিলাক মানে আদান প্ৰদান বা বিজনেছ যেতিয়া বেপাৰ হৈছিলে এইবিলাক মানে পাহাৰুৱা মানুহবিলাকে মানে ভৈয়াম অঞ্চলত মানে লৈ আহিছিলে বিক্ৰী কৰাৰ কাৰণে আৰু এই ৰাবাৰ খেতি লৈ ৰাবাৰ ব্যৱসায় লৈ বহুত কম্পিটিশ্যন ডাঙৰ এটা কম্পিটিশ্যন আছিলে। The opening out of tea gardens beyond the borderline also at times involved the government in troublesome disputes with the frontier tribes in their vicinity. আৰু যিবিলাক চাহ খেতি ইংৰাজসকলে আৰম্ভ কৰিছিলে যিবিলাক মানে ইংৰাজসকলৰ যিটো সীমা আছিলে তাৰ অতিক্ৰম কেতিয়াবা কৰি গৈছিলে ইংৰাজসকলে সেই খেতিটো তাতে কৰিছিলে আৰু তাৰ ফলত কি হৈছিলে এই ইংৰাজ বিষয়া বা চৰকাৰী বিষয়াসকলৰ লগত এই পাহাৰুৱা বা যিবিলাক জনজাতিৰ যিবিলাক মানুহ আছিলে চাহ বাগিচাৰ সিহঁতৰ লগতো মানে প্ৰায় সংঘাতৰ সন্মুখীন হ'ব লগা হৈছিলে। In order to prevent the recurrence of these difficulties, power was given to the local authorities by the Inner Line Regulation of 1873 to prohibit British subjects generally or those of specified classes from going beyond a certain line. আৰু এই কাজিয়া বিবাদ সংঘৰ্ষৰ মানে প্ৰতিকাৰ কৰাৰ কাৰণে এই মানে ইংৰাজ চৰকাৰে কি কৰিছিলে এই স্থানীয় বিষয়াসকলক মানে অধিকাৰ দিছিলে পাৱাৰ দিছিলে এই ইনাৰ লাইন ৰেগুলেশ্যনৰ বাবদ যিটো হৈছিলে 1873 চনত ইনাৰ লাইন ৰেগুলেশ্যনটো আনিছিলে কানুনটো মোতায়েন কৰিছিলে আৰু ইয়াৰ ফলত যিবিলাক মানে ব্ৰিটিছ শাসিত যিবিলাক অঞ্চলত জনগণ আছিলে সিহঁতক মানে এই যিবিলাক মানে জনজাতি অঞ্চল আছে তাতে মানে যাবলৈ নিষেধ কৰা হৈছিলে বা এটা লাইন বনাই দিয়া এটা মানে সীমা বান্ধি দিয়া হৈছিলে যাৰ অতিক্ৰম এই সাধাৰণ জনজাতি মানুহে সহজতে বা পাৰ্মিশ্যন নোলোৱাকৈ যাবলৈ নিষেধ কৰি দিয়া হৈছিলে। মানে এইবিলাক অঞ্চল যাবলৈ হ'লে এটা পাছ বা লাইচেঞ্চ লাগিব আৰু এই পাছ বা লাইচেঞ্চ কোনে ইছ্যু কৰিব ইছ্যুড বাই ডেপুটি কমিশ্যনাৰ এণ্ড কণ্টেইনিং such conditions as might be necessary। আৰু যিবিলাক মানে নিয়মাৱলীবিলাক বান্ধি দিছিলে সেই নিয়মবিলাক মানে মানি চলিব লাগিব সাধাৰণ জনগণসকলে। As it was not always convenient to define the actual boundary of the British possessions, this line does not necessarily indicate the territorial frontier, but only the limits of the administrative area. আৰু প্ৰায় এইটো মানে ইমান সহজ নাছিলে যে একচুৱেল যিটো মানে বাউণ্ডাৰী যিটো আছিলে ইংৰাজসকলৰ সেইটো মানে সঠিকভাৱে মানে ডিফাইন কৰা নাছিলে বা কৰা নাছিলে মাৰ্ক কৰা নাছিলে। চ' মানে এই যিটো ইনাৰ লাইন মানে এইটো নহয় যে ইংৰাজসকলৰ যিটো সীমা সেই সীমাৰলৈকে সীমিত নাছিলে, কিন্তু এইটো ইনাৰ লাইনে মানে এইটো সূচাইছিলে যে এইখিনি এৰিয়ালৈকে যিখিনিলৈকে ইনাৰ লাইন আছে বা যিখিনি মাৰ্ক কৰা আছে সেইখিনি ইংৰাজ শাসিত এডমিনিষ্ট্ৰেট এৰিয়া ইংৰাজসকলে শাসন কৰা এৰিয়া আৰু ইয়াৰ অতিক্ৰম কৰিলে কি হ'ব এইখিনি মানে জনজাতিসকলৰ অধিকৃত এৰিয়া অঞ্চল আৰু সাধাৰণ জনগণসকলে সেইখিনি অঞ্চলত সোমাব নোৱাৰে উইদাউট পাৰ্মিশ্যন। It is known as the inner line and being prescribed merely for the above purpose, it does not in any way decide the sovereignty of the territory beyond. আৰু মানে এইটো ইনাৰ লাইনে মানে সূচাইছে মানে ইংৰাজ শাসিত এলেকাই সূচায় আৰু এইটো নুসূচায় যে
ইয়াৰ বাহিৰা যিখিনি অঞ্চল হ'ব সেইখিনি মানে ইংৰাজসকলৰ সাৰ্বভৌমিকতা তাতে নাই। Such a line has been laid down along the northern eastern and southeastern borders of the Brahmaputra Valley. আৰু এই লাইনটো ক'ত মানে হেৰি কৰা হৈছিলে the north eastern along the northern উত্তৰ ফালত তাৰপিছত ইষ্টাৰ্ণ পূব ফালত আৰু দক্ষিণ পূব ফালত মানে এই বাউণ্ডেৰীটো মানে দিয়া হৈছিলে। ইষ্ট নৰ্দাৰ্ণটো আমি গম পাওঁ বৰ্তমানটো অৰুণাচল আছে আমাৰ অসমৰ ব্ৰহ্মপুত্ৰ ভেলীৰ নৰ্দাৰ্ণ ছাইডত। ইষ্টাৰ্ণ ছাইডটো আমাৰ গমেই পাওঁ নাগালেণ্ড আছে, এতিয়াও আমাৰ সেইখিনি ইনাৰ লাইন পাৰ্মিট লাগে তাতে। চাউথ ইষ্টাৰ্ণ কিছুমান এৰিয়া কাছাৰ কাৰ্বি আংলং সেইখিনি এৰিয়াত বৰ্ডাৰ্ছ অফ দ্য ব্ৰহ্মপুত্ৰ ভেলী। There was also formerly an inner line on the Lusai Marches. আৰু ইনাৰ লাইন ক'ত আছিলে মিজোৰামতো আছিলে লুচাই মাৰ্চেছ। But it has been allowed to fall into disuse since our occupation of the Lusai Hills. আৰু এতিয়া মানে লুচাই হিলছ যেতিয়া মানে ইংৰাজসকলে যেতিয়া হেৰি কৰিলে মানে অধিগ্ৰহিত কৰিলে তেতিয়াৰ পৰা এই ইনাৰ লাইন পাৰ্মিটটো লুচাই হিলছত বলবদ্ধ কৰা নাছিলে। Planters are not allowed to acquire land beyond the inner line either from government or from any local chief or tribe. আৰু যিবিলাক মানে চাহ বাগিচাৰ খেতিয়ক আছিলে সিহঁতক মানে এই ইনাৰ লাইনৰ বাহিৰত কোনো এলেকাত সিহঁতক মাটি বা ভূমি অধিগ্ৰহণ কৰাৰ এলাও নাছিলে। মানে গভৰ্ণমেণ্টৰ পৰাও হওক বা যিকোনো লোকেল ট্ৰাইবেল চিফৰ পৰাও হওক তেওঁলোকে ইয়াৰ বাহিৰে ইনাৰ লাইনৰ বাহিৰে মানে তেওঁলোকে ভূমি অধিগ্ৰহণ কৰিব বা মাটি কিনিব বা কিনিব নোৱাৰিব। এতিয়া আমি ডিছকাছ কৰিম মিনিং অফ দ্য টাৰ্ম ৰেগুলেশ্যন। এই ৰেগুলেশ্যন মানে কি? The Inner Line Regulation was the first law promulgated in Assam under the authority conferred by the Statute 33, Chapter 3, which gives to the Executive Government of India power of summary legislation for backward tracts. এই ইনাৰ লাইন ৰেগুলেশ্যন যিটো ইংৰাজ চৰকাৰে বলবদ্ধ কৰিছিলে বা লাগু কৰিছিলে এইটো আণ্ডাৰ ষ্টেটিউট 33 চেপ্টাৰ 3 মানে অধীনত মানে ইংৰাজসকলে বলবদ্ধ কৰিছিলে। আৰু ইয়াৰ দ্বাৰা ইংৰাজ চৰকাৰক মানে এইটো অধিকাৰ দিয়া হৈছিলে যে বেকৱাৰ্ড যিবিলাক এৰিয়া যিটো জনজাতি এৰিয়া তাতে মানে তেওঁলোকে মানে বেলেগ নিয়ম কানুন লাগু কৰিব পাৰিব। Such laws are called regulations to distinguish them from the acts or laws passed after discussion in the Legislative Council. আৰু এইবিলাক এই ষ্টেটিউট 33 চেপ্টাৰ 3 এই আণ্ডাৰ যিবিলাক মানে মানে এক্টছ বা আইন কানুন যিবিলাক পাছ কৰা হ'ব বা সেই লোৱা হ'ব সেইবিলাকক কোৱা হৈছিলে ৰেগুলেশ্যনছ। কিয়নো ইয়াৰ বাহিৰে যিবিলাক আইন কানুন যিবিলাক পাছ কৰিব ইংৰাজ চৰকাৰে সেইবিলাকক কি বুলি কোৱা হৈছিলে এক্টছ বা লজ। আৰু এই যিবিলাক লজ বা এক্টছ পাছ কৰিছিলে এইবিলাক মানে যিবিলাক সংবিধান বা যিবিলাক লেজিসলেটিভ কাউন্সিল আছিলে তাতে পাৰ্লিমেণ্টত ইংৰাজ যিটো লেজিসলেটিভ কাউন্সিল তাতে ডিছকাশ্যন কৰাৰ পিছত বিচাৰ বিমৰ্শ কৰাৰ পিছতহে পাছ কৰিছিলে। আৰু সেইবিলাক মানে এক্টছ বুলি কোৱা হৈছিলে। আৰু তাক মানে তাৰ মানে অলপ পাৰ্থক্য ৰখাৰ কাৰণে যিবিলাক শ্বেডিউল এৰিয়া যিবিলাক মানে ট্ৰাইবেল এৰিয়া সেইবিলাকক তাৰে আইন কানুনবিলাক নিয়মবিলাক কি বুলি কোৱা হৈছিলে ৰেগুলেশ্যন বুলি কোৱা হৈছিলে। এতিয়া আমি আলোচনা কৰিম ফৰ্মেশ্যন অফ দ্য চিফ কমিশনাৰশ্বিপ অফ আছাম। The inconvenience of governing Assam as an appanage of the unwieldy province of Bengal had long been recognized. অসমক মানে এজ এ পাৰ্ট অফ বেংগল ৰুল কৰা বা গভৰ্ণ কৰা ইংৰাজসকলৰ কাৰণে এটা সমস্যাৰ বিষয় আছিলে। এইটো ইংৰাজসকলে বহুত দিনৰ পৰা অনুভৱ কৰিছিলে। আৰু ঠিক সেই অনুপাতে তেওঁলোকে মানে এটা ছেপাৰেট মানে কমিশনাৰশ্বিপ অফ আছাম মানে ক্ৰিয়েট বনাইছিলে যাতে মানে অসমক মানে পূৰ্বোত্তৰ যিটো ভাৰত এই অঞ্চলত মানে শাসন ব্যৱস্থাটো ভাল হয়। ইট ৱাজ ৰিমোট এণ্ড ডিফিকাল্ট অফ এক্সেছ এণ্ড ফিউ লেফটেনেণ্ট গভৰ্ণাৰ্ছ এভাৰ ভিজিটেড। সেই সময়ত মানে অসমক মানে যিটো শাসন কৰা বা অসমত মানে অহা যোৱা কৰা মানে ইংৰাজসকলৰ কাৰণে কষ্টকৰ আছিলে। কিয়নো অসমত অহাৰ কাৰণে মানে ইমান সহজ নাছিলে। আজিকালিতো ৰাস্তা মানে ফ্লাইট বিমান ৰাস্তা ৰেল চব হ'ল, কিন্তু সেই সময়ত অসমত অহা বহুত দিগদাৰ আছিলে। কিয়নো অসমৰ যিটো হেৰি আছিলে পাহাৰ জংঘল নদী এইবিলাক আৱৰা আছিলে। আৰু ইয়াক অতিক্ৰম কৰি অহাটো বহুত মানে স্থলেৰে বা মানে নদী দি বা মাটি দি অহা
বহুত দিগদাৰ আছিলে আৰু ফিউ লেফটেনেণ্ট গভৰ্ণৰ্ছ মানে কি কৰিছিলে অসমক ভিজিট কৰিছিলে কাৰণ ৰেল যোগাযোগ নাছিলে আহিবলৈ হ'লে মানে প্ৰায় মানে সিহঁতে জাহাজেদি আহিব লাগিছিলে আৰু বহুত টাইম লাগিছিলে The local conditions were altogether different from those which prevail in Bengal আৰু যিটো অসমৰ স্থানীয় যিটো সমস্যা আছিলে বা অৱস্থা আছিলে এইটো মানে বেংগলতকৈ বহুত বেলেগ আছিলে আৰু এই বিষয়ে মানে বহুত ইংৰাজ বিষয়াসকলে নাজানিছিলে আৰু তেওঁলোকে এইবিলাক অসমৰ স্থানীয় যিটো অৱস্থা স্থানীয় যিটো সমস্যা তাৰ বিষয়ে জনাটো হেতৰ কাৰণে সম্ভৱ নাছিলে কিয়নো তেওঁলোকৰ ওচৰত ইমান সময় নাছিলে But that patronage was valuable and proposals for his severance were always vigorously opposed until Sir George Campbell became the Lieutenant Governor. কিন্তু তথাপিও ইংৰাজসকলে মানে ভাবিছিলে যে অসমক এজ এ পাৰ্ট অফ বেংগল ৰাখাটো মানে মূল্যৱান বা দৰকাৰী কিন্তু আৰু যিবিলাক মানে প্ৰস্তাৱ দিয়া হৈছিলে যে অসমক বেংগলৰ পৰা ছেপাৰেট কৰাৰ কাৰণে এইটো মানে তেওঁলোকে বহুত তীব্ৰভাৱে বিৰোধিতা কৰিছিলে কিন্তু যে ছাৰ জৰ্জ কেম্বেল লেফটেনেণ্ট গভৰ্ণৰ হ'ল তেতিয়া কি হ'ল মানে তেওঁ এই বস্তুটো মানে আৰু মানে ইংৰাজ যিটো চৰকাৰ আছিলে তাৰ আগত মানে দাঙি ধৰিলে That strenuous officer, though he took a greater personal interest in this out-of-the-way track than any of his predecessors had done, speedily became convinced of the impossibility of carrying on the administration of Bengal on the system which then prevailed. আৰু জৰ্জ কেম্বেল এজন বিষয়া আছিলে যিজনে মানে বহুত মানে হেৰি কৰিছিলে মানে অগ্ৰাধিকাৰ লৈছিলে যে মানে এই অসম বা এই উত্তৰ পূৰ্ব ভাৰতৰ মানে উন্নতি বা তাৰ যিটো এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে তেওঁ বহুত যত্নবান আছিলে আৰু মানে তাৰ বিষয়ে তেওঁ বহুত চিন্তা কৰিছিলে আৰু তেওঁ এইটো ভাবিছিলে যে যদি অসমক এজ এ পাৰ্ট অফ মানে বেংগল যদি শাসন কৰিব লগা হয় তেনেহ'লে কি কৰিব লাগিব যিটো বেংগল গভৰ্ণমেণ্ট আছে তাৰ যিটো মানে বৰ্ড অফ ৰেভিনিউ আছে সেইটো মানে বেংগল গভৰ্ণমেণ্টৰ লগত মানে যোগ দি দিব লাগিব তাতে কি হয় মানে তাৰ পজিশ্যনটো বেংগল গভৰ্ণমেণ্টৰ যিটো পজিশ্যন সেইটো আৰু সক্ৰিয় হয় বা আৰু ষ্ট্ৰং হয় যাতে মানে এই অসমকো বেংগলৰ লগত এডমিনিষ্ট্ৰেট কৰা বা শাসন ব্যৱস্থা চলোৱা সহজ হয় আৰু নহ'লে কি কৰিব লাগিব বেংগল যিটো গভৰ্ণমেণ্ট আছে তাক মানে এডমিনিষ্ট্ৰেশ্যনটো শাসন ব্যৱস্থাটো কমাই দিব লাগিব কেনেকুৱা বাই লপিং সাম অফ ইজ মোৰ ৰিম'ট টেৰিটৰি যিবিলাক দুৰ্গামী যিবিলাক দূৰৰ যিবিলাক মানে অঞ্চল আছিলে যেনেকৈ অসম সেইবিলাকক মানে বেংগলৰ পৰা পৃথক কৰি বেংগলৰ যিটো শাসন ব্যৱস্থাটো কমাই দিব লাগে মানে হয়তো বেংগল গভৰ্ণমেণ্টৰ লগত যিটো ৰাজহ বিষয় আছে বৰ্ড আছে সেইটো মানে যোগ দি দিব লাগিব নহ'লে তাৰ শাসন ব্যৱস্থাটো কমোৱাৰ কাৰণে যিটো দুৰ্গামী অঞ্চল আছে সেইবিলাক মানে পৃথক কৰি দিব লাগিব The Government of India preferred the latter alternative. আৰু Government of India ভাবিলে Board of Revenue যোগ দিয়াতকৈ বেংগলৰ লগত এই যিবিলাক দুৰ্গামী অঞ্চল আছে এইবিলাক ছেপাৰেট কৰি দিয়াই বেটাৰ টু হুইচ ছাৰ জৰ্জ কেম্বেল এছেণ্টেড আৰু এই প্ৰস্তাৱটো জৰ্জ কেম্বেলে মানে মানিছিলে এণ্ড অন দ্য 6th February 1874 the districts which now form the province of Assam with the exception of Sylhet and of tracts subsequently acquired was separated from the government of Bengal and formed into a chief commissionership আৰু 6 ফেব্ৰুৱাৰী এইটো এটা ডাঙৰ অধ্যায় 1874 চনত কি হৈছিলে যিবিলাক ডিষ্ট্ৰিক্ট মানে বৰ্তমান যিটো অসমত আছিলে মানে চিলেটক বাদ দি চিলেট ডিষ্ট্ৰিক্ট বাদ দি আৰু যিবিলাক নতুনকৈ যিবিলাক অঞ্চল মানে অধিগ্ৰহিত কৰিছিলে এইটো মানে বেংগলৰ পৰা ছেপাৰেট কৰি দিয়া হ'ল আৰু এটা বেলেগকৈ চিফ কমিশ্যনাৰশ্বিপ অফ আছাম সৃষ্টি কৰা হ'ল ক্ৰিয়েট কৰা হ'ল On the 12th September of the same year, Sylhet was incorporated in the new province. আৰু মানে 12 ছেপ্টেম্বৰত সেই বছৰত মানে চিলেটক পৃথক কৰি দিয়া হৈছিলে প্ৰথমত তাৰপিছত চিলেটকো মানে এই চিফ কমিশ্যনাৰশ্বিপ অফ আছামত সোমাই দিয়া হ'ল